সকল নিগম কল্পতরু অৱতাৰ ফলমহা ভাগৱত শুকমুখে আশী ভূমিত ভৈলা বিদিত ৰসত চতুৰ যিটো জন কৃষ্ণৰ চৰণে দিয়া মন পৰম সন্তোষে পিয়ুক ৰসয়মৃত ৰাম পৰম সন্তোষে পিয়ুক ৰসয়মৃত কৃষ্ণ হে ৰাম ৰাম জয় জগন্নাথ নাৰায়ণ নিৰঞ্জন জয় দামোদৰ দেৱ দৈৱ কি নন্দন কৃষ্ণৰ চৰণে কৰি নতি বাৰশত শংকৰে ৰচিলা কথা মহাভাগৱত শুনা সৰ্বজনে গোপী উদ্ধৱ সম্বাদ ও কোটিজন মৰ কৰি পাতক উচ্ছাদ হে ৰাম নাহি ধৰ্ম কৃষ্ণ কথা শ্ৰৱণত পৰে ও যাক শুনি মহা মহা পাপী নিস্তৰে হে ৰাম নাহি ৰাম গোকুলৰ হন্তে হৰি আখে মথুৰাক ৰংগ মধ্যে বধি কংস দুৰ্জন ৰাজাক ৰাম পিতৃৰ মাতৃৰ পাছে চৰিয়া বন্ধন কৈলা উগ্ৰসেন নৃপতি নাৰায়ণ হে ৰাম ৰাম পিতৃৰ মাতৃৰ পাছে চৰিলা বন্ধন কৈলা উগ্ৰসেন নৃপতি নাৰায়ণ ৰাম সন্দীপনি গুৰুগৃহে পঢ়িলা শাস্ত্ৰক গুৰুক দক্ষিণা দিলা মৃতক পুত্ৰক ৰাম সমে মথুৰাক
সোণৰূপী আখি ও আচন্ত আনন্দে যদু কুলক প্ৰকাশী শুকনিগদতি শুনি উক পৰীক্ষিত ও পাতকৰ যমদূত কৃষ্ণৰ চৰিত্ৰ হে ৰাম যেহি দিনা দামোদৰে চৰিলা গোকুল সেইদিনা ধৰি গোপী সমস্তে আকুল কৃষ্ণৰ বিৰহ তাপে আতি তনু ভাৱে তাৱে নায়ান বাক্য কৃষ্ণ গুণ মাত্ৰ গাৱে কৃষ্ণ বিনে নজায়ান বিষয় কমতি ও কৃষ্ণ কস্মৰণে আশয় ক্ৰন্দনয়ু ভতি যেবে গোপী সকলে বংশীৰ শুনৈ ৰাৱ কৃষ্ণক সুমৰি মহামৰ্মে দহৈ গাঁও গোবৎসক দেশন্ত লুতক পৰে জৰি কান্দৈ মকমকী মনে মাধৱক স্মৰি ধ্বজ বজ্ৰয় অংকুশয় অংকিত খোজ যত কদাচিতো দেশয় বৃন্দাবন প্ৰদেশত শৰীৰত অগ্নি লাগি প্ৰাণ যাই ফুটি হা কৃষ্ণ বুলিয়া খোজতে পাৰে লুটি হে ৰাম আনিবাক যাই জল যতে কগুৱালি ও দেশ গয়া যমুনাৰ সুকুমল বালি হে ৰাম প্ৰাণনাথেৰে ঐতে খেলাইলো সুখেৰি হা কৃষ্ণ বুলি তৈতে পৰি পাৰৈ গেৰি ৰাম দিনগুত যায় যুগ সহস্ৰ সমান সৰ্বদায়ে গোবিন্দ তই অৰ্পিলে কপ্ৰাণ হে ৰাম দেখিব কমল নেত্ৰ আশীবন্ত হৰি ও আশাতে খে আছো কথমপি প্ৰাণ ধৰি হে ৰাম কৃষ্ণ বিনে যেন ভৈল গোপীৰয় অৱস্থা ও ভকত বান্ধৱ মাধৱে শুনি কথা ও নখ হৃদয় দুখে মনে গুণিলন্ত কিমতে কৰাইব আৱে গোপীকা কশান্ত কোনজনে সাধিবে ৰহস্য ইটো কাজ ই কথা কোৱানত কহন্তে আছে লাজ হেন শুনি মনে হৰি আচন্তয়া পুনি পৰম ভকত উদ্ধৱক পাইলা গুণী হে ৰাম ৰহস্য থানত থাকি তাংক মাতি আনি
হাতত ধরিয়া হাতে বুলিলন্ত বাণী আর মথুরাপুরী তুহিতু বৃন্সি বংশ মাঝে নাহি মোর সখী মুখ্যমন্ত্রী তুমি বাজে শিষ্য বৃহস্পতির বুদ্ধিত নাহি তুল মুহুর বসনে চলা এখনে গোকুল পোষ্টা পিতা মাতাক যিটো নন্দ যশোদাৰ সাধা গয়া সখী তুমি প্ৰীতি তা সম্বাৰ মুহুৰ বিয়োগ দুখে গোপীগণ যত ও সাৰয় প্ৰাণ নাহি কাৰ চেতন গাঁৱত বচন সন্দেহে তা সম্বাক কৰা শান্ত নেদেখো তোমাত পৰে ভকত একান্ত হে ৰাম ৰাম বস হেন বাবুলিবা বৰ পৰ গোপিকা সকল তা সম্বাক শান্ত কৰিবাৰ কোন ফল হে ৰাম সিটো গোপী সব মোৰ প্ৰাণতয় অধিক শুনা প্ৰাণ শুনা সখী তা সম্বাৰ প্ৰেম ভকতিক হে ৰাম মোৰ অৰ্থে এৰিলে গৃহৰ যত সুখ পতি পুত্ৰ বিষয়ক দেশ মহা দুখ ৰাম মোকে সে বল্লভ প্ৰিয়া আত্মা বুলি মানে মোকে মাত্ৰ স্মৰে মনে একোৱে নজানে মোৰ অৰ্থে লোকধৰ্ম চাৰিলা বিষয় সিজনক দেও মোৰ ঐশ্বৰ্য নিশ্চয় হে ৰাম মোৰ অৰ্থে ৰাম আইলে মধুপুৰী মুখত দেখিতে নপাৱে মুহুৰ বিৰহ তাপয়াতি তনুতাৱে পৰম বিভল্ল ভাৱে মোৰ গুণ গাই ক্ষণে ক্ষণে মুক মাত্ৰ স্মৰি মূৰ্ছা যায় গোপী সবে ৰাখি আছে আর গোপী সবে রাখি আছে সি কারণে প্রাণ ও বান্ধব উদ্ধব শুনা তাহার নিদান আর জিকালত আইলু মই মথুরাপুরীক মাতিয়া প্রবুধ দিলু সমস্তে প্রাণিক মূৰ পদে সখী হব নুহিকা আকুল পৰিৱৰ্তী অল্পকালে আখিব গোকুল হে ৰাম ৰাম মূৰ গুণ নাম বিনে আন কথা নাই মুত প্ৰাণ সম্পি গোপী জীৱে সমুদায় হে ৰাম যদি নিজ দেহাত আছিল হন্তে চিত মৰিলয় হন্তে পুৰী বিৰহ বহনিত আশয় চিত্ত যিহেতু আমাত তা সম্বাৰ তাতে সে ৰহিছে প্ৰাণ সবে গোপীগণ ৰাম প্ৰাণ তুই অধিক মূৰ যিটো গোপীশয় তা সম্বাৰ দুখে আৰু নসহে হৃদয় হেন জানি সত্তৰে চলিয় গোপপুৰ ঔ বচন সন্দেহ কয়ো কৰা দুখ দূৰ হে ৰাম
ৰাম মাখিলা মাথাত তুলি কৃষ্ণ পদ ধূলি পাছ ভৰি লৰি গোভৈলা জয় কৃষ্ণ বুলি হৃদয় পদ্মত ধৰি কৃষ্ণৰ চৰণ মুখে মাধৱৰ নাম কৰিয়া কীৰ্তন সুবৰ্ণে ৰচিত ৰথেশ্বৰী মহামতী উদ্ধৱ মহন্ত গৈলা গোকুলক প্ৰতি অসংখ্য গৰুৰ পদ ধূলি চন্ন পথ নাকলিলা একো গোপী উদ্ধৱৰ ৰথ যিহেতু সিদিনা পাইলা নন্দেৰ মন্দিৰ দেখিলা অদ্ভুত শ্ৰীক গোপৰ পুৰীৰ অসংখ্যাত ঋতুমতী গাই আছে যত তাৰ অৰ্থে যুঁজে বৃক্ষে কামে হুয়ামত বৃষৰ নাদৰ আতি শবদ তম্বুলে দেশীয় নাদয় যেন তেজয় গোকুলে ধাৱৈ নিজ বাসুৰ কৌশাৰৰ ভৰে হেন ধেনু শব সুশোভিত নিৰন্তৰে অসংখ্য ধবল বৎস দেৱ পাৰে চানি ঘৰে ঘৰে শবদ দুহন বংশীত ধ্বনি এৰ নেৰ লৌথ লোকৰ আৰৱ মথে দুধি তাৰ ধ্বনি সুনন্ত উদ্ধৱ দিব্য বস্ত্ৰ অলংকাৰে হুয়া সুমন্দিত গোপ গাৱে গোপ গোপী গোবিন্দৰ গুণগীত উপজয় প্ৰেম কাৰু ৰোমাঞ্চ শৰীৰ ও ধাৰায়ে শ্ৰৱন্তে আছে নয়নৰ নীৰ আর কৃষ্ণ কমনত আলিঙ্গিয়া পাৱে প্রীতি দেবদ্বিজ পিতৃকটু অর্চন্ত অতিথি রাম জলয় যত প্রদীপ পঙ্কতি প্রতিনীত অগরু ধূপর ধূপ্রে আতি সুশোভিত বহুবিধ সুগন্ধ কুসুম শব বাস হৈ হেন লাগে গৃহ শব গোকুল প্ৰকাশ হৈ চৌভিতি পুষ্পিত বন পক্ষীৰ আৰাৱে গুঞ্জৰে ভ্ৰমৰে মধুপনে মনোন্মত্ত ভাৱে কমল বনত মত্ত ৰাজ হংসচৰে দেখি যেন সাক্ষাতে গোকুলে নাদ কৰে হে ৰাম হেন গোকুলক চাই পৰময় উৎসৱে নন্দৰ দ্বাৰক গয়া পাইলন্ত উদ্ধৱে কৃষ্ণৰ পৰম প্ৰিয় আইলয় অনুচৰ শুনি নন্দে আনন্দতে বজাইলা গৃহৰ উদ্ধৱক পাই প্ৰেমে আলিঙ্গিলা ধৰি ও আতি প্ৰেমে নেত্ৰৰ লোতক পৰে ঝৰি আর মাতিবে নপারি প্রেমে আছে অনন্তরে ও গৃহ প্রবেশাইলা নিয়া পরম সাদরে ইহিজন বাসুদেৱ হেন বুদ্ধি কৰি সবান্ধৱে উদ্ধৱ কয়ৰচিলা সাদৰি পৰমান্ন পঞ্চামৃত ভোজন কৰাই বিচিত্ৰ খাতত তুলি দিলন্ত বিচাই তাতে বসি ভুঞ্জিলন্ত কৰ্পূৰ তাম্বুল বৈষ্ণৱক পায়ানন্দে আনন্দে আকুল মৰ্দিল সহস্তে উদ্ধৱৰ দুই পাও ও গত শ্ৰম দেখি পাছে আতি প্রীতি ভাও রাম পুছিলা কুশল বার্তায় উদ্ধৱত নন্দ তোমাক দেখিলো কিনু পৰম আনন্দ ও যাদৱ বংশৰ বাপ কহিও কল্যাণ
শুনা হৰি কথাইতো অমৃত সমান হে ৰাম আর চাৰিও বেদৰ জানা এহি সন্মত ৰাম যাদৱ বংশৰ বাপ কহিও কল্যাণ শুনা হৰি কথা ইটো অমৃত সমান ইহে সতৰাই বেক সুখে ঘূৰ সংসাৰত চাৰিও বেদৰ জানা এহি সন্মত হৰি বিমুখৰ নাহি কহিতো কল্যাণ কোটি কোটি জন্মজাত নাতে যাই প্ৰাণ হেন জানি দিয়া হৰি চৰণতৰ চিত্ত আতপৰে গতি আৰু নাহি কে কলিত হৰি মোৰ এদিন দয়াল কে জানিতে পাৰয়তু মাৰ ঠাকুৰাল এ হৰিয়ে নাহি জন্ম তোমার তথাপি জন্ম ধরা হামুচিত বিত নিত হামা কুধিয়া আরে ধর লবি উগে গোপী কথ মুপি প্রাণ